নমস্কাৰ ফ্ৰেন্ডছ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এই ৰেডিকেল সাইনটো কেতিয়াবা ৰেডিকেল সাইন বুলি কওঁ আৰু কেতিয়াবা স্কয়াৰ ৰুট সাইন বুলি কওঁ আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে এই চিহ্নডালক কেতিয়াবা নাম কওঁ স্কয়াৰ ৰুট আৰু কেতিয়াবা কওঁ ৰেডিকেল সাইন ৰেডিকেল সাইনটো হৈছে কি বেলেগ বেলেগ ধৰণৰ ৰুট ৰাশিৰ মূল উলিয়াবলৈ আমি বেলেগ বেলেগ ৰাশিৰ কি কৰো ৰেডিকেল সাইন ব্যৱহাৰ কৰো কি ৰাশি যে আমি এনে ধৰণৰ ৰাশি বিলাকক ধৰক square power of 8th root of x আৰু এনে ধৰণৰ ৰাশি cube power of 9th root of y তো এনে ধৰণৰ ৰাশিৰ আমি ৰুট উলিয়াবলৈ এই ৰেডিকেল সাইন ব্যৱহাৰ কৰো আৰু এলজেব্ৰিক এক্সপ্ৰেছন যেনে ধৰক 4x³ - 3x + 8 এনে ধৰণৰ এক্সপ্ৰেছন যদি দিয়া থাকে আমি তেতিয়াও কি ৰেডিকেল সাইন ইউজ কৰো তো আমি ব্যৱহাৰ কৰো স্কয়াৰ ৰুট আমি স্কয়াৰ ৰুটৰ কাৰণেও কি ব্যৱহাৰ কৰো ৰেডিকেল সাইন ব্যৱহাৰ কৰো যেতিয়া আমি স্কয়াৰ ৰুটৰ কাৰণে ৰেডিকেল সাইন ব্যৱহাৰ কৰো তেতিয়া আমি হেইটো কওঁ স্কয়াৰ ৰুট ধৰক আমি x এটা ৰাখি দিয়া আছে এনে ধৰণে x ৰাখি এটা দিয়া আছে ইয়াত উজ্জ্ব থাকে আমি x হাফ বুলি লিখো এটো কি কয় স্কয়াৰ ৰুট বুলি কয় স্কয়াৰ ৰুট মানে এইটো উজ্জ্ব আছে মানে ইয়াত আমি x টু দি পাৱাৰ হাফ আমি এনে ধৰণে লিখো ৰাশিবিলাক তো এটো কোৱা হয় স্কয়াৰ ৰুট যেতিয়া 4 এটা কাষত এই ৰেডিকেল সাইনৰ কাষত লিখা থাকে আৰু পাৱাৰ লিখা থাকে ধৰক 5 এটো কম 5 পাৱাৰ অফ 4th root of y তো আমি এইটো কেনে ধৰণে লিখিম y 4 টো তলত আহিব 5 টো ওপৰত যাব তো এই পাৱাৰটো সদায় ওপৰত থাকে আৰু এই কোণাত থকা ৰাশিটো সদায় কি থাকে ডিনোমিনেটৰ হৈ থাকে তলত থাকে যেনে 4 5 6 7 8 জি লিখে তেতিয়া আমি তাক কম ৰেডিকেল সাইন আৰু এটা নিৰ্দিষ্ট নাম্বাৰৰ কাৰণে এটা নিৰ্দিষ্ট সংখ্যাৰ কাৰণে যেতিয়া ৰাশিটোৰ ৰুট ওলাব দিয়ে তেতিয়া আমি তাক কম স্কয়াৰ ৰুট এনে ধৰক স্কয়াৰ ৰুট ওলাব দিছে আপোনাক 49 এটো কম আমি স্কয়াৰ ৰুট এটো ৰুট ওলাব লাগে এটোৰ অৰ্থ কি হৈ গল তলৰটো স্কয়াৰ হৈ গল ওপৰৰটো হাফ হৈ গল তো পালো এই মাত্ৰ আমি পুরো হাফ হৈ গল তো এই দুটা ৰাশি যেতিয়া a টু দি পাৱাৰ m ইনটু n হয় এই দুটা ৰাশি a টু দি পাৱাৰ m n মাল্টিপ্লাই হয় তো 7 2 ইনটু হাফ 2 টু ক্যান্সেল গল তাৰ মানে স্কয়াৰ ৰুট কিমান হল 7 স্কয়াৰ ৰুটৰ যেটো ৰুট হয় এই সংখ্যাটোক তাৰ সেই সংখ্যাটো দি পূৰণ কৰিলে তাৰ অৰিজিনাল ৰাশি যেটো হয় অৰিজিনাল যেটো সংখ্যা হয় সেই সংখ্যাটো পোৱা যায় অৰ্থাৎ 7 এৰে 7ক মাল্টিপ্লাই কৰিলে আমি সেই সংখ্যাটো পাই যাও তো ৰেডিকেল সাইন আৰু স্কয়াৰ ৰুট সাইন দুটাৰ মাজত ৰিলেচন আছে যেতিয়া আমি বেলেগ বেলেগ ধৰণৰ ৰাশিৰ আমি ৰুট উলাম তেতিয়া আমি তাক কম ৰেডিকেল সাইন আৰু নিৰ্দিষ্ট সংখ্যাৰ কাৰণে যেতিয়া আমি ৰুট উলাম নিৰ্দিষ্ট সংখ্যাৰ কাৰণে তেতিয়া আমি তাক কম স্কয়াৰ ৰুট তো এটো নিৰ্দিষ্ট সংখ্যা এটা এই সংখ্যাটোৰ কাৰণে ৰুট উলাব লাগে গতিকে আমি কম স্কয়াৰ ৰুট 4 root 5th root 6th root 7th root 8th root এলজেব্রিকেশন তেতিয়া আমি তাক কম ৰেডিকেল সাইন ব্যৱহাৰ কৰি আমি ৰুট উলাইছো তো এই আছিল ডিফারেন্স এই দুটা সাইন ৰেডিকেল সাইন আৰু স্কয়াৰ ৰুটৰ এই দুটাই আছিল ডিফারেন্স তো ৰেডিকেল সাইনটোৰ আন্ডাৰত কি পৰে আমাৰ স্কয়াৰ ৰুট পৰে কিউব ৰুট পৰে 4th root পৰে তো যদি আপোনালোকৰ আজি এই ভিডিওটো চাই ভাল লাগিছে তেনেহলে এটা লাইক কৰিবলৈ পাহৰি নাযাব আৰু যদি ভিডিওটো সঁচাই ভাল লাগিছে শেয়াৰ কৰিবলৈ পাহৰি নাযাব আৰু এনে ধৰণৰ ভিডিওসমূহ পাবলৈ আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনে ধৰণৰ ভিডিও আপোনালোকে আগলৈ পাই থাকিব আৰু নটিফিকেশন বেলটো আপোনালোকে ক্লিক কৰিব যাতে আপোনালোকৰ নেক্সট ভিডিও আপলোড কৰিলে আপোনালোকৰ তাত নটিফিকেশন গুচি যায় তো আজিলৈ এৰিছো থ্যাংক ইউ বাই বাই টেক কেয়াৰ